আকৌ এখন নতুন টুলগেটত ধন দিবলৈ সাজু হওক আপুনি। ৰাজ্যবাসীক মাধৱাৰ সোধাবলৈ সাজু হৈছে NHIDCL আৰু কলিয়াবৰ চুলুঙত প্ৰায় নিৰ্মাণ সম্পূৰ্ণ হৈছে আন এখন টুলগেট। মই দেখুৱাম টুলগেটৰ পৰিৱেশ। এয়া কলিয়াবৰ চুলুঙত এখন নতুন টুলগেট নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হৈছে আৰু কলিয়া ভোমোৰা দ্বিতীয়খন দলঙৰ নামত ধন সংগ্ৰহ কৰিবলৈ এতিয়া সাজু হৈছে NHIDCL আৰু কলিয়াবৰ চুলুঙত তাৰ বাবেই নিৰ্মাণ কৰা আছে এখন বৃহৎ টুলগেট, যি টুলগেটেৰে আপুনি ধন দিহে পাৰ হ'ব পাৰিব অসমৰ বিভিন্ন প্ৰান্তলৈ। নগাঁও জিলাৰ পৰা কলিয়াবৰ হৈ তেজপুৰ অভিমুখে গ'লে ধন দিব লাগিব বা তেজপুৰৰ পৰা নগাঁও হৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ যাবলগীয়া যাত্ৰী গাড়ী চালকে এই টুলগেটত টুল টেক্স দিহে ৰাজ্যৰ অন্য প্ৰান্তলৈ যাবলৈ পাৰিব। আৰু দেখা গৈছে এনেদৰে কলিয়াবৰ চুলুঙত NHIDCL-এ সম্পূৰ্ণ কৰিছে নিৰ্মাণ কাৰ্য আৰু নগাঁও জিলাৰ কলিয়াবৰ হৈ তেজপুৰ দিশে যাত্ৰা কৰা বাহন আৰু তেজপুৰৰ পৰা কলিয়াবৰ হৈ ৰাজ্যৰ অন্যান্য প্ৰান্তলৈ যাত্ৰা কৰা বাহনৰ গৰাকী সাজু হওক অধিক ধন ভৰিবলৈ। আৰু এই টুলগেট নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হৈছে আৰু টুলগেটৰ টুল টেক্স সংগ্ৰহ কেতিয়া আৰম্ভ সেয়া অৱশ্যে এতিয়ালৈকে থিৰাং কৰা নাই NHIDCL কৰ্তৃপক্ষই, কিন্তু নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈছে আৰু হয়তো অহা বছৰতে টুলগেটৰ কাম আৰম্ভ হ'ব বা টুলগেটৰ জৰিয়তে টুল টেক্স সংগ্ৰহ কৰিব এই টুলগেটৰ জৰিয়তে NHIDCL আৰু নিৰ্মাণ প্ৰায় সম্পূৰ্ণ কৰা হৈছে আৰু কলিয়া ভোমোৰা দ্বিতীয়খন দলঙৰ নিৰ্মাণৰ যি খৰচ সেই খৰচ ইয়াৰ পৰাই উলিয়াবলৈ NHIDCL-এ এইখন টুলগেট চুলুঙত নিৰ্মাণ কৰিছে। অত্যাধুনিক টুলগেট নিৰ্মাণ কৰিছে, চেন্সৰযুক্ত টুলগেট। আৰু এই টুলগেট অতিক্ৰম কৰি নগাঁও দিশৰ পৰা তেজপুৰ দিশলৈ গ'লে ধন ভৰিব লাগিব আপুনি। অন্য আনহাতে তেজপুৰৰ পৰা নগাঁৱলৈ কলিয়াবৰ হৈ যদি আহে কলিয়াবৰ চুলুঙতে আছে এইখন টুলগেট, সেই টুলগেটত আপুনি ধন দিহে ৰাজ্যৰ অন্যান্য প্ৰান্তলৈ যাব পাৰিব। আৰু বিভিন্ন দল সংগঠনৰ প্ৰতিবাদ অব্যাহত আছে টুলগেটৰ বিৰুদ্ধে, তাৰ মাজতে কিন্তু চৰকাৰ প্ৰশাসনে বা NHIDCL-এ কাৰো প্ৰতিবাদলৈ যেন ভ্ৰক্ষেপ কৰা নাই আৰু টুলগেট নিৰ্মাণ সম্পূৰ্ণ কৰিলে আৰু কলিয়াবৰ চুলুঙত এইদৰে টুলগেট নিৰ্মাণ প্ৰায় সম্পূৰ্ণ কৰিছে আৰু হয়তো অহা বছৰ নৱবৰ্ষৰ প্ৰথম সময়ছোৱাতে হয়তো টুলগেট মুকলি কৰিব NHIDCL-এ আৰু এই টুলগেটত ধন দিহে ৰাজ্যৰ ভিন্ন প্ৰান্তলৈ যাত্ৰীসকল যাব পাৰিব। আৰু এনেদৰে দেখা গৈছে NHIDCL-এ এক উন্নত মানৰ টুলগেট নিৰ্মাণ কৰিছে কলিয়াবৰ চুলুঙত, যাৰ কাম প্ৰায় সম্পূৰ্ণ হৈছে বুলিয়ে ক'ব পাৰি। আৰু অধিক ধন দিবলৈ বা অধিক কৰ দিবলৈ সাজু হওক প্ৰতিজন যাত্ৰী, কিয়নো কলিয়াবৰ চুলুঙত এইখন টুলগেট প্ৰায় নিৰ্মাণ সম্পূৰ্ণ হৈছে। চৰকাৰ সাজু হৈছে, কেন্দ্ৰীয় চৰকাৰ বা NHIDCL সাজু হৈছে এই বাহনৰ পৰা অধিক টুল সংগ্ৰহৰ বাবে। আৰু নগাঁও জিলাৰ এই কলিয়াবৰ চুলুঙতে এইখন টুলগেট নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হৈছে আৰু NHIDCL-এ ৰাইজক মাধৱমাৰ সোধাবলৈ ৰাইজৰ মত পুনৰ অধিক ধন সংগ্ৰহ বা কৰ কাতল সংগ্ৰহ কৰিবলৈ এনেদৰে আন এখন টুলগেট নিৰ্মাণ কৰিছে। আৰু বিভিন্ন দল সংগঠনে প্ৰতিবাদ কৰি আছে টুলগেটৰ বিৰুদ্ধে, যেন যিহেতু মূল্য বৃদ্ধিয়ে মানুহ হাহাকাৰ কৰিছে, তাৰ মাজতে আন এখন টুলগেট নিৰ্মাণ কৰিছে কলিয়াবৰ এই চুলুঙত, আৰু যাক লৈ কিন্তু তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত আছে। আৰু তাৰ মাজতে দেখা গৈছে এই টুলগেট কলিয়াবৰ চুলুঙত টুলগেট নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হৈছে। আৰু অৱশ্যে কেতিয়া এই টুলগেট মুকলি হ'ব সেয়া এতিয়ালৈকে স্পষ্ট হোৱা নাই। হয়তো নৱবৰ্ষত এই টুলগেট পুনৰ মুকলি হ'ব বা ৰাইজৰ পৰা ধন সংগ্ৰহ কৰিবলৈ NHIDCL-এ নৱেম্বৰ বা জানুৱাৰী এই সময়ছোৱাত হয়তো টুলগেটখন মুকলি কৰিব, কিন্তু সেয়া এতিয়া স্পষ্ট হোৱা নাই কাৰণ NHIDCL-এ সেয়া ঘোষণা কৰা নাই বা চৰকাৰ প্ৰশাসনে এই কথা উল্লেখ কৰা নাই কেতিয়ালৈ এইখন টুলগেট মুকলি হ'ব। কিন্তু টুলগেট মুকলি হ'ব সেয়া যে 100% নিশ্চিত আৰু ৰাইজে অধিক কৰ কাতল দিবলৈ সাজু হ'ব লাগে, কিয়নো এই টুলগেট নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈছে। আৰু এই পথেৰে যাত্ৰা কৰা নগাঁৱৰ পৰা তেজপুৰ বা তেজপুৰৰ পৰা নগাঁও হৈ যিসকলে যাত্ৰা কৰিব তেওঁলোকে অধিক টুলগেট ভৰিবলৈ সাজু হওক। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।